প্ৰথম চোৱা মই নিজে নিজে দি আহিছোঁ, বৰ্তমান মই দিব লগা হোৱা নাই নিজে আহি। কণীৰ ৰেট বৰ্তমান হৈছে আপোনাৰ 5.5 টকা মানে প্ৰতিটো কণী। কুকুৰাখিনি আপোনাৰ কলিকতাৰ পৰা অনা কলিকতা এইটো 2,300 এইটো ধুনীয়া লাভজনক ব্যৱসায়। মই মানে যিটো আজি দিনত যিটো মানে নিবনুৱা সমস্যা যিটো গা কৰি উঠি আছে তাৰ যদি আমি নিয়মন কৰিবলৈ বিচাৰিলে এইখন এনেকুৱা ফাৰ্ম যদি নতুনকৈ স্থাপন হয় তেতিয়া বহুতখিনি আমি নিবনুৱা সমস্যাটো দূৰ কৰিবলৈ সক্ষম কৰিম বুলি মই ভাবোঁ। মই ইয়াৰ পাছতে এই চলিত বছৰ নৱেম্বৰ ডিচেম্বৰৰ পৰা মই ফাৰ্মখন আৰু বহলাবলৈ মই ভাবি আছোঁ। 20,000 কুকুৰা ধৰা ফাৰ্ম এখন মই বনাম বুলি চব যোজা কৰিছোঁ। ট্ৰেইনিং তেনেকৈ লোৱা নাই, এনেকুৱা ফাৰ্ম দুখনমান এনেই ভিজিট কৰি যিমানখিনি শিকিলোঁ আৰু পশুপালন বিভাগৰ এজন বা ডিব্ৰুগড় চৰকাৰী পলট্ৰি ফাৰ্মৰ যিজন মেনেজাৰ হিমেন্দ্ৰ বৰুৱা ছাৰ, গোটেইখিনি তেওঁ সহযোগতে হৈছে বুলি মই ক'লোঁ। মানে সকলো নিজৰ প্ৰচেষ্টা কৰিছোঁ হয়।